হাই গাইজ, আশা কৰোঁ আপোনাৰ সকলো ভালে আছে আৰু সকলোৰে দিনবোৰ ভালদৰে পাৰ হৈছে চাগে, কিয়নো দুৰ্গা পূজা লক্ষী পূজা সকলোখিনি পাৰ হৈ গৈছে। গতিকে সকলোৰে দিনবোৰ ভালেৰে পাৰ হৈ গৈছে বুলি আশা কৰিছোঁ। আৰু এতিয়া আপোনালোকক কথা কোৱাৰ আগতে এটা কথা নিশ্চয় লক্ষ্য কৰিছে চাগে বস্তুটো, যে মোৰ মূৰত একদম মানে চুলি কমি গৈছে, মানে হেয়াৰফল হৈ হৈ মোৰ অৱস্থা নাইকিয়া হৈ গৈছে। গতিকে মই মানে এটা বস্তু মানে আপোনালোকৰ পৰাও মানে বিচাৰিছোঁ জানিবলৈ আচলতে, যে কেনেকৈ মানে হেয়াৰফলটো মই কণ্ট্ৰল কৰিম আৰু অলপ ভালে এটা মানে আকৌ যিটো মানে ৰিগ্ৰ'থ হ'ব, মানে আকৌ সেই মানে চুলি কেনেকৈ আকৌ মোৰ মূৰত আহিব, এই বস্তুটো অলপ জানিব বিচাৰিছোঁ। আৰু আচলতে সেইটোৰ পৰাই আৰম্ভ কৰিছোঁ, মই মানে আপোনালোকক আজি কেইবামাহো হ'ল তেতিয়া মানে মই কৈ থাকোঁ যে মোৰ অলপ প্ৰব্লেম চলি আছে বা আমি অলপ ক'ৰবাত এনেকৈ গৈছোঁ, চেকআপত গৈছোঁ, কিবাকিবি কৈ আছোঁ, কিন্তু গোটেই বস্তুবোৰ মই আপোনালোকক ক্লিয়াৰলি ক'ব পৰা নাছিলোঁ আচলতে। ক'বলৈ দিয়া মানে কি হৈছিলে শ্বেয়াৰ কৰিবলৈ মানে সেইখিনি সময়ত মোৰ পৰা নাছিলোঁ আৰু, মানে কিয় সেইটো লাহে লাহে কৈ আছোঁ বাৰু, মানে এতিয়াই ক'ম। কিন্তু তাৰ আগতে এটা কথা ক'বলৈ বিচাৰিছোঁ, যে কিয় ক'ব নোৱাৰাৰ ৰিজনখিনিও মই ক'ম, বা কিয় সেইটো মোৰ ভালকৈ কৈছে নে বেয়াকৈ মানে কৈছিলে সেইটোও আপোনালোকে নিজে গম পাব। আৰু তাৰ আগতে এটা কথা জনাবলৈ বিচাৰিছোঁ আৰু জনাবলৈ পাই ভাল লাগিছে। আচলতে আগতে শ্বেয়াৰ কৰিব লাগিছিলে, কিন্তু মানে এনেকুৱা হৈছে বস্তুটো, মানে মানে এখেতক মানে কওঁ যে তুমি কোৱা বা মানে আচলতে মানে বা মই কওঁ এনেকৈ কৰি থাকোঁতে মানে কি হৈ গৈছে, টাইমবোৰ গুচি গৈছে আৰু সেইকাৰণে মানে কৰিব পৰা নাইকিয়া, মানে শ্বেয়াৰ কৰিব নোৱাৰিলোঁ সেইখিনি সময়তে যেতিয়া কৰিব লাগিছে। যি নহওক, আৰু কিছুমান বস্তু এটা টাইম থাকে ন, সেই টাইম হ'লহে আচলতে পৰা যায়, গতিকে সেইকাৰণে বেছি হুলস্থুল কৰা মানে নাইকিয়া। তো যি নহওক, আৰু বহুত ভালো লাগিছে এটা খবৰ জনাবলৈ পাই পেলাই। সেইটো হৈছে আমাৰ যিটো লাইফৰ মানে মষ্ট ইম্পৰ্টেণ্ট থিং এটা কেনেকুৱা হ'ব পাৰে, যিটো নেকি পালে সকলোৰে ভাল লাগিব বা এটা মানে ভাল এটা হেৰি থাকে, গতিকে সেই বস্তুটোৱে হৈছে মানে হয়। আপোনালোকে নিশ্চয় অকণমান গেছ কৰিব পাৰিছে, আৰু দুটামান মই ক্লু দিব বিচাৰিছোঁ, সেইটো জনাৰ মানে কাৰণে অলপ হেল্প হ'ব। সেইটো এইটো চাওক, এইটো হৈছে এটা টেডি, আৰু এইটো আৰু লগতে এইটো দেখা পাইছে, এইটো হৈছে ঝুনঝুনা, আৰু সেয়া হৈছে মোৰ হাজবেণ্ডৰ যিটো মানে সৰু মানে চাইল্ডহুড মানে সৰু কালৰ একদম মানে ফটো, আৰু এটা স্কুল ডেজৰ, সেইবোৰ বাৰু পিছত মানে দেখাম বাৰু ভালদৰে। কিন্তু এতিয়া মই এই দুটা বস্তু আপোনালোকক দেখাইছোঁ, নিশ্চয় অকণমান গেছ কৰিব পাৰিছে যে আমাৰ ঘৰত এই দুটা বস্তু কিয় ৰখা হৈছে, আৰু সেইকাৰণে মই ৰ'ব কৈ আছোঁ। এতিয়া নিশ্চয় আপোনালোকে গেছ কৰিছে, আৰু এতিয়া মই কথাটো কৈ দিছোঁ আৰু, বহু অপেক্ষা মানে অন্তত কথাটো আপোনালোকক জনাবলৈ বিচাৰিছোঁ, কিয়নো আপোনালোকৰ চাগে খুব খং উঠিছে, মানে খুব ব'ৰ হৈ গৈছে চাগৈ, মানে যে ইমান দিন হৈছে বা ইমান এনেকৈ মাহ হৈ গৈছে, মাজতে মই বহুত মাহ মানে মই ভিডিঅ' তেনেকৈ দিয়া নাছিলোঁ, তো গতিকে সেইকাৰণে মই গোটেই কথাখিনি এতিয়া খুলি ক'বলৈ বিচাৰিছোঁ। আৰু সেয়া হৈছিলে যে সেইখিনি সময়ত মই প্ৰেগনেণ্ট, আৰু প্ৰেগনেণ্ট আৰু এতিয়া আমাৰ মাজলৈ এটি বেবী আহিলে, আৰু সেইকাৰণে আচলতে মই কি কৰিছিলোঁ যে মানে ভিডিঅ' মই দিব পৰা নাছিলোঁ ৰেগুলাৰ বা মানে মাজে মাজেও দিব পৰা নাছিলোঁ, আৰু গোটেই বস্তুটোৱে হৈছে সেইটো। আৰু আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাব যে কেনেকুৱা প্ৰব্লেম থাকে, যে যিসকলৰ মানে তেনেকৈ সকলোৱে মানে যিসকল মাতৃ বা নাৰী সেইসকলেতো সকলোৱে বুজিয়ে পাব তে কিয় মই এইখিনি কৰিব পৰা নাছিলোঁ। তো সঁচাই সকলোৱে আশীৰ্বাদ কৰিব যাতে সকলোখিনি ভালেৰে থাকে, আৰু মানে কি ক'ম, আৰু আজি মানে বেছি নকওঁ কিয়নো যিহেতু বেবী মানে আহিছে আমাৰ মাজলৈ, গতিকে জানে বেবী আহিলে বহুতখিনি থাকে, আৰু তাতে মোৰ মানে কেনেকুৱা হৈছে বা মোৰ জাৰ্ণিটো কেনেকুৱা আছিলে সকলোখিনি বস্তু লাহে লাহে শ্বেয়াৰ কৰিম। মানে সৰু সৰু ক্লিপ ৰখা হৈছে বস্তুখিনি, কিন্তু ইমান ডিটেইলছত কৰিব কিয় পৰা নাই সেইখিনি বস্তু আপোনালোকক ক'ম, মানে ক'ম মানে কি, মই গোটেই বস্তুখিনি যদি আজি কথাৰে কৈ থাকোঁ আপোনালোক সঁচাকৈ ব'ৰ হৈ যাব, গতিকে সেইকাৰণে মই মানে আৰু
অলরেডি বহুত বোর মানে হয়ে গেছে, তো সেই কারণে মানে মানে আর কবলে বিচরা নাই। বা মোট হাজবেন্ডেও কয়েছে তুমি আসলে বেশিকে কথা কোয়া বলে, মানে এনেকে কয়েছে সাগে কোনোবাই কয়েছে সাগে যে মানে মানে বেশি কথা কয়েছো, কিন্তু মানে আসলে বেশিকে কথা কেউ কবলগা হয়েছে যে কথাখিনি যদি মই নক নিজে যে কি হয়েছে কিয় গোটেই বস্তুখিনি মই যদি শেয়ার নকরো মই ক্লিয়ারলি নক কাকো তো মানুষ বুঝি নাপাব ন মানে যে কিয় কৰিব পৰা নাই এইটো বস্তু, গতি সেই বস্তুখিনি মই খুলি খুলি কব লাগিব। তো যি নহক সেইটো আমার মাজত এটা মানে আমি শেয়ার কৰিবলে পাই ভাল লাগিছে। আর মই একচুয়ালি তেওঁকো কৈছিলো মানে এখেত আৰু তেওঁ মানে যি সময় যেটো আহে আৰু হ্যাঁ সেইটো মানে অলপ হেৰি কৰিব আৰু মানে কি কম মানে ইগনোর কৰিব বস্তুটো যে যেটো মানে কি কোনটো কি কম মানে কোনোবা সময়ত সেইটো ওলাই কোনোবা সময়ত সেইটো যি নহওক। তো তেওঁ ক'লে যে নাই তেওঁটো অলপ হেৰি থাকে ন বিজি থাকে, তো তেনেকুৱা আৰু ময়ো কি কৰি আছো কিয় মানে বস্তুবিলাক মানে ক'ব পৰা নাছিলোঁ বা মই জব কৰোঁ নে নকৰোঁ গোটেই বস্তুখিনি বা মোৰ কোৱালিফিকেশ্যন কিমান গোটেই বস্তুখিনি মই লাহে লাহে দিবলৈ চেষ্টা কৰিম। আৰু কিছুমানে মোক কৈ আছে আচলতে তুমি মানে কিয় ক'বলৈ বিচাৰিছো ঘৰৰ পৰা বাহিৰলৈ নোলোৱা নেকি অকল ৰুমটোতে মানে ভিডিঅ' বনোৱা, তেনেকুৱা আচলতে নহয় কিয়নো মই মানে চৰি মই বুলি কৈছোঁ তাৰমানে আমি আমি য'ত বাহিৰত গৈছোঁ ফুৰিবলৈ সেইবোৰ মই ভিডিঅ' বনাই ৰাখিছোঁ, হয়তো তেওঁলোকে আগৰ যিবোৰ মোৰ মানে ভিডিঅ' সেইবোৰ চোৱা নাই নিশ্চয়, তেতিয়া মানে মানে কৈছে যে তুমি বাহিৰলৈ মানে মানে ডাইৰেক্ট মানে হেৰি কৰা নাই মানে এনেকৈ কৈছে আৰু যে বাহিৰত ঘৰৰ বাহিৰত ওলাই নাযায় চ' কাম চাম নাপায় নেকি মানে এনেকৈ কৈছে। কিন্তু আচলতে মই কেনেকৈ মানে ক'ম যে মই কাম পাওঁনে নাপাওঁনে বা মই কাম মানে পঢ়া শুনা হয়নে নহয়নে মানে গোটেই বস্তুখিনি মই আচলতে কেনেকৈ ক'ম ন নহয় জানো। আৰু মানে আগতে তেনেকৈ কোনো প্ৰশ্ন উত্থাপন কৰাও নাছিলে, তো যি নহওক আজি প্ৰশ্নটো মানে মই চৰি প্ৰশ্নটোৰ উত্তৰটো মানে দিবলৈ মানে ডাইৰেক্ট দিবলৈ বিচৰা মানে কি ক'ম মানে ডাইৰেক্টেই দিম মানে কথাটো হৈছে কি কিন্তু নামটো বাৰু মই ইমান হেৰি নকৰোঁ মানে তেওঁলোক সকলোৱে জানো হয়তো তেওঁলোকে নাজানে নজনাটো স্বাভাৱিক কথা, কিন্তু মোৰ বিষয়ে লৈ পেলাই সেইটো মই একো বেয়া পোৱা নাই দেই কাকো, কিন্তু কথাটো এইটোহে যে মই কেনেকুৱা কি মোৰ পঢ়া শুনা কিমান বা পঢ়া শুনা আছে নে নাই নে গোটেই বস্তুখিনি মই ক'ব লাগিব বুলি ভাবিছোঁ লাহে লাহে। গতিকে সেই বস্তুখিনি কৈ পেলাই সকলোৱে জানক আৰু সকলোৱে নিশ্চয় ভাল পাব আৰু তেতিয়া গম পাব আচলতে। বাৰু যি নহওক আজি এই ভিডিঅ'টো মানে কথা কৈ আছোঁ আৰু বেছি মানে কথা নকওঁ কিয়নো অলৰেডি তেওঁ কৈছে তুমি বেছি কথা কৈ মানে বৰ কৰা নাই মই কৈছোঁৱেই মোক বৰ মানে কৰিব বিচৰা নাই কিয়নো মই কথাখিনি যদি নকওঁ মেইনটোতো মই ক'বই লাগিব ন যে মই হয় বস্তু মই দেখাব লাগিব বা মানে মানে যিখিনি বস্তু দেখাব লাগে দেখাব লাগিব মানে যিখিনি বস্তু মই দেখাব লাগিব সেইখিনি বস্তু মই দেখাওঁৱেই আৰু য'ত য'ত গৈছোঁ বা ক'ৰবাত গ'লে বা কিবা হেৰি কৰিলে, তো সেইকাৰণে মোৰ বেছিকৈ কথাটো মানে মুখেদি কোৱা কম দি পেলাই মই আচলতে কি হয় ভইচ অভাৰ টাইপত মোৰ দিয়া হয় বেছিকৈ কিয়নো মই যদি য'ত যাওঁ কিবা কৰোঁ য'ত যদি মই অলপ মানে যিটো হুলস্থুলীয়া পৰিৱেশ তাততো মই বেছিকৈ কথা চথা কৈ থাকিব নোৱাৰোঁ ন বা দেখাব য'ত নোৱাৰোঁ ক'বলৈ তেতিয়া মই তেনেকৈ মানে ভিডিঅ'টো কৰি পেলাই মই দেখুওৱা হয় তেনেকৈ কথাখিনি পিছত হেৰি কৰা হয়। গতিকে বাৰু যি নহওক এতিয়া আপোনালোকক কৈছোঁৱেই মই মোৰ হেয়াৰফলৰ কমিবৰ কাৰণে মানে হেয়াৰফল কণ্ট্ৰল হ'বৰ কাৰণে যদি আপোনালোকৰ কিবা চলিউশ্যন আছে তেনেহ'লে প্লিজ কমেণ্ট বক্সত কমেণ্ট কৰি জনাব আৰু নিশ্চয় সেইখিনি মই মানে ইউজ কৰিম বুলি মানে কৰিম বুলি ভাবিছোঁ আৰু। কিয়নো এতিয়া আৰু কিছুমান কথা আছে এইটো সময়ত হয় নে সেইটো মই ভালকৈ নাজানো, কিছুমানে কৈছে যে এইটো মানে আফটাৰ ডেলিভাৰী হয় তো সেইটো মই ভালকৈ নাজানো হয়নে নহয়নে, কিন্তু আপোনালোকে মোক অলপ জনাবচোন যিসকলে অলৰেডি ডেলিভাৰী হৈ গৈছে তেনেকুৱা তেওঁলোকৰ এক্সপিৰিয়েঞ্চ আছে তো তেওঁলোকে জনালে নিশ্চয় মোৰো ভাল লাগিব আৰু তেওঁলোকে মানে তেওঁলোকৰ পৰা যদি মই কিবা এটা এডভাইচ পাওঁ মোৰো খুব ভাল লাগিব তেওঁলোকৰো চাগে সেই কথাখিনি শ্বেয়াৰ কৰি খুব ভাল লাগিব নহয় জানো। তো আৰু বেবী মুখ কেতিয়া মানে ফেচ ৰিভিউ কেতিয়া কৰিম সেই বস্তুটো মই কৈ আছোঁ, কিন্তু যি নহওক আজি বহুত দিনৰ মূৰত মই এটা বস্তু শ্বেয়াৰ কৰিবলৈ পাই মোৰ ভাল লাগিছে মোৰ মানে আমাৰ আমাৰ মানে সকলোৰে ভাল লাগিছে যে সেই বস্তুটো আপোনালোকে অলৰেডি মই কৈছোঁৱেই। তো আজিলৈ আৰু বেছি নকওঁ
কারণ সকলো বেছি কলে মানে বোর হয়ে যায় মূল পিছত বেয়া লাগিব সচাকে যদি মূল কথাখিনি কোনি কোনবা বোর হয়েছে বলি ভাব মানে ভাবে তো জি নক আপোনালোকে বাৰু কবছন যে মূল কথাখিনি সচাকে কিবা আমনিদায়ক নেকি নে মই বেছি কথা কৈ আছো নেকি বা মই দেখুৱা কিবা ভুল হৈছে নেকি আসলে কি হৈছে যদি আপোনালোকৰ পৰা মই বস্তুখিনি জানো মোৰো ভাল লাগে নহয় জানো যে মই কেনেকে কম বা মই মোৰ পৰা কেনেকে কলে কথা কলে মানে গোটেই বস্তুখিনি কেনেকে আপোনালোকে ভাল পাব যে মই এইটো কলে ভাল লাগিব নে সেইটো কলে ভাল লাগিব আসলে আপোনালোকে যদি কথাখিনি কৈ দিয়ে মানে মোৰ লগত শ্বেয়াৰ কৰে আসলে মোৰ খুব ভাল লাগিব কাৰণ মই এটাই জানো সদায় মানুহৰ দুখ বা গুণক গোটেই বস্তুখিনি আসলে যদি সেই মানুহজন মানে ব্যক্তিজনৰ আগত শ্বেয়াৰ কৰা হয় তেতিয়াহ'লে তেওঁৰো লাভ হয় আৰু যিসকলে মানে সেই বস্তুখিনি শ্বেয়াৰ কৰে বা যিসকলে বিচাৰিছে ভালকে হওক বা যি নহওক যেনেকে নহওক সেই বস্তুখিনি মানে কৰিব পৰা যায় তো আজিলৈ আৰু বেছি নকওঁ বুলি কৈ কথা ওলাই যায় তো যেনেকে নহওক আজিলৈ আৰু সঁচাকেই মই এবাৰ কৈছোঁ যে মই বেছি কথা নকওঁ তো ঠিক আছে আজিলৈ ইমানতে বাই বাই।